হেল্ল' এভৰিৱান, দি আসাম ক্লাছেছলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি এটা ইম্পৰ্টেণ্ট আপডেট লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। কিন্তু তাৰ আগতে এবাৰ কৈ দিব বিচাৰিছোঁ যে বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট আৰু প্ৰাইভেট জবৰ লগতে বিভিন্ন ধৰণৰ এক্সামৰ বিভিন্ন ন'টিফিকেশ্যনবোৰ আপোনালোকে আপোনালোকৰ মোবাইলত পাই থাকিবৰ বাবে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া সকলো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে আপোনালোকৰ মোবাইলত অতি সহজতে পাই থাকিব। আজি যোনটো আপডেট লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ তাৰ বিষয়ে মই আপোনালোকক কৈ দিব বিচাৰিছোঁ। অসম চৰকাৰৰ যি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম হৈছিল তাৰ ৰিজাল্টবোৰ ওলাই গৈছিল, কিন্তু তাৰপিছত আৰু এখন এতিয়া লিষ্ট ওলাইছে যোনসকলে পাছ কৰিছিল। গতিকে সেইখন লিষ্ট মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ। কিন্তু তাৰ আগতে আপোনালোকৰ যদি মনত নাই এই এক্সামটো কি আছিলে সেই বিষয়ে মই অলপমান আপোনালোকক কৈ দিব বিচাৰিছিলোঁ। এক্সামটো আছিলে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম, পোষ্ট আছিলে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ বাবে। নাম্বাৰ অফ পোষ্ট আছিলে 25,792 আৰু এইটো থাৰ্ড গ্ৰেডৰ আছিলে 10,406, থাৰ্ড গ্ৰেডৰ ড্ৰাইভাৰৰ কাৰণে আছিলে 1,105 আৰু ফ'ৰ্থ গ্ৰেডৰ কাৰণে আছিলে 14,281। গতিকে এইটো আছিলে এক্সাম, ইয়াৰে বহুতে চাকৰি লাভ কৰিলেই আৰু এখন মেৰিট লিষ্ট এতিয়া পাব্লিছ কৰি দিছে। গতিকে আপোনালোকে যদি সেই মেৰিট লিষ্টখনত আপোনালোকৰ নাম আছেনে নাই সেইটো চাব বিচাৰিছে তেনেহ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যাব, তাতে গৈ পেলাই আপোনালোকে ক্লিক কৰি আপোনালোকৰ ৰোল নাম্বাৰবোৰ চাই ল'ব পাৰিব। গতিকে আজিৰ এই ইম্পৰ্টেণ্ট আপডেটটো ইমানেই। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া সকলো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে অতি সহজতে পাই থাকিব। নেক্সট আকৌ এটা নতুন ভিডিঅ'ত আপোনালোকক অতি সোনকালে লগ পাই আছোঁ। তেতিয়ালৈ ধন্যবাদ।